Hello friends. Aji mo bohut khuki aji mo bhonti ahi ase. Tar bisote tai notun ke maho bole ulaise. Te tai ghorle jabo. Ghorle joa got musot ahibo. Je mo aji tai bhat ke taman khoy pratham buli khabisu. Tai gom na pae. Kintu mo tai gene madisu aro ahibo edia. Tar bisote mo bohut khuki. Mo aji khai bole ulaisu. Ek number te ar dui number te tai aji mo ki ki bonai nu khuam. Hekhini সকলোকে দেখুৱাম সকলোৱে চাই যাব দেই মই এটা দালি বনাবলৈ লৈছোঁ দালিখিনি বনাই লওঁ তাৰপিছতে মাংস কেনে কি কি মাংস আনিছোঁ আৰু কি বনাম লগত সেইখিনি সকলো দেখুৱাম এয়া মই এতিয়া দালিটো তেল মাৰিলোঁ তেল মাৰি পেলাই এতিয়া দালিটো মই থৈছোঁ এইখিনি মোৰ দালি তাৰপিছতে আৰু কি বনাম সেইখিনি সকলোবোৰ দেখুৱাম মই এতিয়া এই আইটেমবোৰ এনেদৰে যোগাৰ কৰি থৈছোঁ এইটো মটৰ আৰু আলু হয় এইটো লোকেল চিকেন হয় তাৰপিছতে এইটো ব্ৰয়লাৰ হয় আৰু পোলাও চাউল মই ধুই থৈছোঁ তাৰপিছতে আলু পিঁয়াজ এনেদৰে মছলা ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে তাইক বেছি মছলা দি বনাই খোৱাব নোৱাৰি কাৰণ সকলোৱে জানেই আৰু তাই বিশেষতে নিজেও এজনী ডাক্তৰ তে তাই বহুত বেছি কম মছলা খায় সেইটো কাৰণে ভয়ো লাগে তাইক বেছি মছলা দিবলৈ তে অলপ কম কমকৈ দি পেলাই বনাম আৰু এতিয়া মই ব্ৰইলাৰখিনি বনাম দেই ব্ৰইলাৰখিনি বনাম কি দি পেলাই এইটো ফ্ৰাই কৰিম তাই ফ্ৰাই ভাল পায় ব্ৰইলাৰ এতিয়া ব্ৰইলাৰ ফ্ৰাই কৰিম ব্ৰইলাৰ কাৰণে ইয়াত তেল দিলোঁ তেলটো দি লৈছোঁ মই তেলটো ইয়াত গৰম হোৱাৰ পিছত অকণমান কালাৰটো আহিবলৈ কাৰণে মই চেনি অলপ দি দিলোঁ চেনি অলপ দি পেলাই এতিয়া তেলটো ভালদৰে গৰম হ'লে মছলাখিনি দি দিম গোটা জিৰা দুটামান দি দিছোঁ তেজপাত দি দিছোঁ কালাৰটো তৎক্ষণাত একদম ব্ৰাউন কালাৰ হৈ যায় বহুত ধুনীয়া লাগে চেনি অলপ দি দিবচোন চবেই বহুত ভাল লাগে কালাৰটো বহুত ধুনীয়া হয় কিছুমানে জলকীয়া গুড়া নাখায় ন তেতিয়া এই কালাৰটো আহি যায় আৰু জলকীয়া গুড়া দিয়াৰ নিচিনা ধুনীয়া কালাৰ এটা আহি যায় সেইটো কাৰণে মই চেনিকে দিওঁ এয়া মই ব্ৰইলাৰখিনি সিজাই থৈছিলোঁ সিজাই পেলাই পানীটো পেলাই দিছিলোঁ পেলাই দি এতিয়া এয়া ব্ৰইলাৰখিনি দি দিলোঁ হালধি জোখতে দি দিম নিমখটো মই সোৱাদ অনুসাৰে নিমখটো দি দিবতো লাগিবই তাই জ্বলাটো এতিয়া বৰ্তমান এইখিনি সময়ত তাই জ্বলাটো নাখায় সেইকাৰণে জ্বলাটো প্ৰায় নিদিওঁ বুলিয়ে ভাবিছোঁ আদা নহৰু জিৰাত যিখিনি জ্বলা হয় আৰু সেইখিনিয়ে হ'ব আৰু আৰু এয়া মই আদা নহৰু পেষ্টটো বনাই থৈছিলোঁ যে এই আদা নহৰু পেষ্টটো দি দিছোঁ
I will put the chicken in the middle. আলুটো মই এক্সট্রাকে ফ্রাই কৰি লব লাগিব মই বয়লা মাংখ পানী নিদিও বুলি ভাবিছো যেতিয়া আলুটো ফ্রাই না করিলে নিকি দিব ন সেই কারণে আলু কিনি মই নিয়া ফ্রাই কৰি লম এটা এটা মই ফ্রাই মাংখটো হৈ গল ফ্রাই আৰু এটা ধনিয়া সিজন ন ধনিয়া নিদিলেও বস্তুটো ভাল না লাগে ধনিয়া অলপ দি মই দি আৰু ইয়াক নমাই থম মোৰ ফ্ৰাইটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব তাৰপিছতে মই লোকেলটো বনাবলৈ কেনেকৈ বনাওঁ দেখুৱাম এতিয়া বৰ্তমান মই এইটো ফ্ৰাইটো মোৰ কমপ্লিট হৈ গ'ল ফ্ৰাই মাংসটো একদম ওচৰৰ পৰা চাবচোন ভাল লাগিছেনে এয়া মোৰ ফ্ৰাই মাংস কমপ্লিট হৈ গ'ল এতিয়া মই এয়া লোকেল মুৰ্গী বনাবলৈ কাৰণে এয়া পিঁয়াজ ধুনীয়াকৈ কাটি ল'লোঁ তাৰপিছতে আদা নহৰু পেষ্টটো এয়া লোকেল মুৰ্গীখিনি তাৰপিছতে গোটা জিৰা আছে আৰু তেজপাত আছে আৰু এইখিনি মই জিৰা পেষ্ট বনাই থৈছোঁ সেইখিনি মই এতিয়া প্ৰথমে গোটা জিৰাখিনি তেজপাতকেইটা দি ল'ম তাৰপিছত গোটা জিৰাকেইটা দিম দি পেলাই এতিয়া মই এয়া পিঁয়াজখিনি তাত দি দিম পিঁয়াজখিনি দি ল'লোঁ তাৰপিছতে এতিয়া পিঁয়াজখিনি অলপমান ব্ৰাউন কালাৰ হ'লে মই আদা নহৰু পেষ্টটো যে সেইটো তাত এড কৰি দিম ব্ৰাউন কালাৰ হোৱাৰ লগে লগে মই আদা নহৰু পেষ্টটো তাত এড কৰি দিলোঁ এতিয়া আদা নহৰুখিনি হৈ গৈছে এতিয়া মই লোকেল চিকেনটো তাত দি দিম মোৰ লোকেল চিকেনখিনি দি দিব আকৌ সেই আগৰ নিচিনাকৈ হালধি এড কৰিলোঁ হালধিটো কিছুমানে কমকৈ খায় কিছুমানে বেছিকৈ খায় সেইটো নিজৰ ওপৰত কথা নকওঁ ন গ্ৰেভি টাইপত বনাম কাৰণ ব্ৰইলাৰটো মই ফ্ৰাই বনালোঁ এইটো অকণমান গ্ৰেভি কৰিম সেইটো কাৰণে ইয়াতে এয়া মই আকৌ জিৰাখিনি এড কৰি দিলোঁ লগতে
লগাওতে এড কৰি লৈ এতিয়া মই ধুনীয়াকৈ লৰাই লৈ অলপ সময় ৰাখিম, তাৰপিছতে আকৌ লৰাম অলপ সময়। এনেদৰে ধুনীয়াকৈ লৰাই লৈ পেলাই ৰাখি দিম। এতিয়া মই আলুখিনি ফ্ৰাই কৰি থৈছিলোঁ যে, ফ্ৰাই কৰি থোৱা আলুখিনি এয়া মই এতিয়া চিকেনখিনিত দি দিলোঁ। বহুত ধুনীয়াকৈ ফ্ৰাই কৰি দিলোঁ, ফ্ৰাই কৰি লৈ পেলাই দি দিলোঁ। কলডিল বিচাৰিছিলোঁ, কলডিল নাপালোঁ, সেইটো কাৰণে আলু দিয়ে বনালোঁ আৰু। কলডিলটো হ'লে লোকেল চিকেনটো বহুত টেষ্ট হয়। এনেকৈ আজি আৰু বনাইছোঁ আৰু, কি হয় চাওঁ, তাই খাই ভাল পায়নে নাপায়নে। তাইৰ কাৰণে এতিয়া বনা মছলা একোৱে দিব পৰা নাই ভালকৈ, যিমানটো পাৰোঁ আৰু সিমানটো দিলোঁ। জিৰা গুড়া আদা নহৰু সেয়াকৈ দিছোঁ, কাৰণ তাই এতিয়া পাঁচ মাহ, সেইটো কাৰণে তাই ইমান মছলা পাতি নাখায়। বা এইটো মুৰ্গীৰ কণী আছিলে নেকি, কণী এটা ওলাইছে। এতিয়া ধুনীয়া কালাৰটো তথাপিতো ভাল আহিছে, কাৰণ মই চেনি দিওঁ বুলি কৈছিলোঁ ন, চেনি দিলে এনেকুৱা কালাৰটো বহুত ধুনীয়া হয়। সেইটো কাৰণে চেনি দি পেলাই বনাই খাবচোন চবেই, বহুত ধুনীয়া কালাৰ হয়, কালাৰ দিব নালাগে আৰু। এতিয়া মই ইয়াতে পানী গৰম কৰি থৈছোঁ, পানীখিনি দি দিম আৰু। মছলা পাতি সবজি ধুনীয়াকৈ হৈ গ'ল আৰু ইয়াতে মই একো মছলা পাতি এড নকৰোঁ। লাষ্টত মই ধনিয়া পাত অলপ দিম, আৰু ইয়াত খালি মই পানীহে দিম। পানী অলপ দিম, কাৰণ লোকেল মুৰ্গী সিজিবলৈ অকণমান সময় লাগে, সেইটো কাৰণে পানী অলপ দিম। গ্ৰেভি বনাম যিহেতুকে ইমানখিনিয়ে হৈ যাব মোৰ পানী, পোলাওৰ লগত বেছি পনীয়া হ'লেও ভাল নালাগিব, সেইটো কাৰণে ইমানখিনি পানীয়ে দিম আৰু ইয়াতকৈ বেছি নিদিওঁ। এতিয়া মই ঢাকি থৈ দিম আৰু, তাৰপিছত মই নমোৱাৰ সময়ত আকৌ এনেকুৱা হ'ল দেখোন। এয়া লোকেল মুৰ্গীটো বনাই হৈ গ'ল, এয়া দেখিছে ধুনীয়া কালাৰ আহিলে। আৰু মুৰ্গী তেনেকৈ সিজিলে বুলি গম পালোঁ আৰু, এয়া হাড্ডিটো ওলাই গ'ল, মাংসটো তললৈ গুচি গ'ল ন, সেইটো কাৰণে গম পোৱা যায় যে মাংসটো ভালদৰে সিজিলে। এতিয়া কালাৰ চালাৰ ধুনীয়া আহিছে, এতিয়া মই গেছটো অফ কৰি দিম। অফ কৰি এই কাটি থোৱা ধনিয়াখিনি তাত দি দিম আৰু পোলাওখিনি হওক। তাৰপিছতে মই কি কি বনালোঁ গোটেইখিনি একেলগে দেখুৱাম। পোলাওৰ কাৰণে এয়া মই জহা চাউল, একদম সৰু সৰু জহা, এয়া কুনকুনি জহা বুলি কওঁ আমি, বেলেগে কি কয় নাজানো, খুব ধুনীয়াকৈ ধুই ল'লোঁ। লৈ পেলাই এয়া মই শুকুৱাই ল'লোঁ, কিমান ধুনীয়াকৈ শুকুৱাই ল'লোঁ দেখিছেনে, ফৰফৰীয়া হৈ গ'ল একদম, পূৰা শুকুৱাই ল'লোঁ। শুকুৱাই ল'লে বস্তুটো ভাল হয়, লাগি নধৰে। আৰু এয়া পিঁয়াজখিনি কাটি ল'লোঁ, আদা নহৰুটো আছেই, তাৰপিছত লগত মই কাজু দিম, ঘিউ দি বনাম। এতিয়া মই পোলাওটো কেনেকৈ বনাওঁ দেখুৱাই আছোঁ।
দাইসাই কথা না তোমাক নেদেখ হয় তো আমার বুবু আর এই মানুষটা দাই কথা না কারণে একদম দেখাবলে বিরাট লাজ পাইছে বাহ এটা কি কি বনালো মই একদম ধুনিয়াকে দেখুয়া দিছো পোলাও বনালো তারপরে ব্রয়লার ফ্রাই করলো লোকেল তো ইয়া দেখালে তাই দই খাই ভাল পায় কারণে দই দিছো আর ইয়া সালাদ আছে তারপরে এখন ফ্রাই আছে আর এও বোলে দালি খাব আর অল্প প্লেন ভাত খাব কারণে ইয়া দালি অল্পও দিছো আর মই সুকত বহিমগে আর বহি পেলা খামগে এটা আমার আসল ছোয়ালজনী দেখাই দিছো এই যে দে নমস্কার রে এয়া আমি এটা ভাতকিটা খাই লও ন তারপরে চাম আর এটা ভাত পানি খালো খাই লোয়া ধুনিয়াকে বহিলো ভন্ডি সকলে আশীর্বাদ করব যাতে ভালে কুশলে বেবি এটা আমার কাশলে আহে আর সবই তো গম পাইছে মই জেঠাই হোম আর তো সেইকাৰণে তাই সকলে আশীর্বাদ করব যাতে দিনকেইটা ভালে কুশলে পার হয় তাই আর কষ্ট নোহাকে এইকেইটা দিনকেইটা পার হোক আর মূরতো চ্যানেলটার নাম জানেই ন শিখা ব্লগস সকলে সাবস্ক্রাইব করবলে নাপাহরিব সাবস্ক্রাইব করবলে নাপাহরিব আর ভিডিওটো শেষলৈকে চাব তেতিয়া ভাল লাগিব আর ইমানে আর তো বাই বাই।